নমস্কাৰ আছামীয়াৰ বুকৰ উন্নতি ভিডিঅ'লৈ সকলোকে স্বাগতম জনাইছোঁ আপোনালোকে চাই আছে বিশ্বাসে বন্ধু উন্নতি গুৰুত্বপূৰ্ণ ভিডিঅ' আজি আপোনালোকৰ কাৰণে আছামীয়াৰ বুকৰ কেইটামান ইম্পৰ্টেণ্ট কুৱেশ্যন লৈ আহিছোঁ ভিডিঅ'টো শেষলৈকে চাব আৰু ছ'চিয়েল ছাইন্সৰ ক্লাছ আজি দুটা আহিব যিসকলে ছ'চিয়েল ছাইন্সৰ যোৱাকালি ক্লাছকেইটা চোৱা নাই বহুত ইম্পৰ্টেণ্ট চাব আৰু যদি আপোনালোকৰ পি ডি এফবোৰ লাগে মই অলৰেডি কৈছোঁ যে আজি চাৰিটা বজালৈকে আপোনালোকৰ অফাৰ চলি আছে নাইণ্টি নাইন পে' কৰিলে আপোনালোকে সকলো পি ডি এফ ফ্ৰুড়ে পাব আমাৰ যিবোৰ ক'ৰ্ছৰ আগন্তক পি ডি এফবোৰ আহিব সকলোবোৰ আপোনালোকে ফ্ৰী পাব মাথো নাইণ্টি নাইন পে' কৰিলে অ'কে অফাৰটো চাৰি বজালৈকে ভেলিড আছে যিসকলে লাগে কমেণ্ট কৰিব আৰু হোৱাটছআপ নম্বৰটো দিয়া আছে আপোনালোকে তাতে গৈ কিনে পি ডি এফ লাগিলে যোগাযোগ কৰিব চ' আৰম্ভ কৰিবলৈ ওলাইছোঁ আজিৰ প্ৰথমটো কুৱেশ্যনটোলৈ প্ৰথমটো কুৱেশ্যন হৈছে তুংখুঙীয়া বুৰঞ্জী কোনে লিখিছে তুংখুঙীয়া বুৰঞ্জী ইজ ৰিটেন বাই ইয়াৰ ভিতৰত কোনজনে তুংখুঙীয়া বুৰঞ্জী লিখিছে মনত আছেনে কাৰ কেঞ্চাৰ হৈছে শ্ৰীনাথ দুৱৰা বৰবৰুৱা তেখেতে বুৰঞ্জী লিখিছে ফলিং ৱাজ দা ফাৰ্ষ্ট ৰুলাৰ ইন এনচিয়েণ্ট আছাম উল্লেখ কৰা সকলৰ ভিতৰত প্ৰাচীন অসমৰ প্ৰথম শাসক কোন আছিল প্ৰাচীন অসমৰ প্ৰথম শাসক বুলিলে ইয়াৰ ভিতৰত হৈছে মহীৰংগ দানৱ আপোনালোকে পঢ়িছে মহিৰঙ্গ দানৱ আছিল প্ৰাচীন অসমৰ প্ৰথম শাসক নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ ইন হুইচ ইয়াৰ ডিট দ্য ব্ৰিটিছ ইণ্ট্ৰডিউচ বেংগলী এজ দ্য অফিচিয়েল লেংগুৱেজ অফ আছাম কোন বছৰত ইংৰাজে বাংলা ভাষাক অসমৰ চৰকাৰী ভাষা হিচাপে প্ৰৱৰ্তন কৰিছিল কোন চনত কৰিছিল কাৰচাৰ হৈছে এইটিন থাৰ্টি ছিক্স অ'কে নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ হু ৱাজ দ্য ফাৰ্ষ্ট প্ৰেছিডেণ্ট অফ আছাম এছ'চিয়েচন অসম সন্থাৰ প্ৰথম সভাপতি কোন আছিল শুদ্ধটোতো হৈছে ৰাজা প্ৰভাত চন্দ্ৰ বৰুৱা নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ হু ৱাজ দ্য গ্ৰেটেষ্ট কিং ইন দ্য বৰ্মন ডাইনেছ বৰ্মন বংশৰ সৰ্বশ্ৰেষ্ঠ ৰজা বুলি ক'লে কাক জনা যায় কাৰ কেঞ্চাৰ হৈছে ভাস্কৰ বৰ্মন বৰ্মন বংশৰ সৰ্বশ্ৰেষ্ঠ ৰজা বুলি ক'লে আপোনালোকে ভাস্কৰ বৰ্মনৰ নাম মনত ৰাখিব নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ দ্য মেৰিজ চেৰমনী অফ দ্য আহোম ইজ কল্ড আহোম বিবাহক বিবাহৰ অনুষ্ঠানক কি বুলি কোৱা হয় আহোমৰ যি বিবাহ অনুষ্ঠান হয় সেই বিবাহ অনুষ্ঠানক কি বুলি কোৱা হয় বাৰু কোনে জানে কমেণ্ট কৰকচোন আপোনালোকে আমাৰ ভিডিঅ'বোৰ চাই কেনেকুৱা পায় বাৰু ভিডিঅ'বোৰ যদি ভাল লাগে লাইক কমেণ্ট চাৰ লগতে আমাৰ প্ৰেছিকোনটো চেনেলটো ছাবস্ক্ৰাইব কৰি দিব নাপাৰিব আৰু টেলিগ্ৰাম চেনেলত জইন হৈ ল'ব নাপাৰিব তাতে আপোনালোকে বিভিন্ন ধৰণৰ আপডেট কম আপোনালোকে টেলিগ্ৰাম চেনেল পাই যাব ডিছক্ৰিশ্যন লিংক আছে জইন ল'ব আমসকলৰ বিবাহ অনুষ্ঠানক চকলং বুলি কয় চকলং নাম শুনিছে নহয় নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ হু হেজ অন ডিউটি ইন ল'ৱাৰ আছাম আণ্ডাৰ ব্ৰিটিছ এডমিনিষ্ট্ৰেশ্যন ইন আছাম অসমৰ ব্ৰিটিছ পা প্ৰশাসনৰ অধীনত নিম্ন অসমত কোনো কৰ্তব্যৰত আছিল কাৰ এগেনচাৰ হৈছে ডেভিড স্কট নামটো শুনিছে নেক্সট কুৱেশ্যনটো লৈ আহিছোঁ হিউৱেন চাং একাউণ্ট স্পেচিয়েলি মচ মেনচন টু ভেৰাইটিজ অফ ফ্ৰুইট এজ ইষ্টাৰ্ণ টু দ্য পিপুল অফ কামৰূপা হোৱাট ৱেড ইজ হিউৱেন চাঙৰ বিৱৰণী কামৰূপৰ লোকসকলৰ বাবে সন্মানীয় দুটা প্ৰকাৰৰ ফলৰ কথা বিশেষভাৱে উল্লেখ কৰা হৈছে সেই ফল দুটা কি আছিল বাৰু ফল দুটা আছিল জেক ফ্ৰুইট এণ্ড ককোনাট কঁঠাল আৰু নাৰিকল নেক্সট কুৱেশ্যনটো লৈ আহিছোঁ চুকাফা ইজ ছেইড টু হেভ মাৰ্চ থ্ৰ' হুইচ পাছ অফ পাটকাই ৰেঞ্জ অফ হিল চুকাফাই পাটকাই কোনটো পাছৰ মাজেৰে পাহাৰৰ ৰেঞ্জৰ মাজেৰে মাৰ্চ কৰিছিল বুলি কোৱা হৈছে কাৰে কেঞ্চাৰ হৈছে পাংশু পাছ অ'কে নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ হুইজ হিষ্টৰিয়ান কেম এলং উইথ মিষ্টাৰ মিৰ জুমলা মিৰ জুমলাৰ লগত কোনজন ইতিহাসবিদ আহিছিল মনত আছেনে মিৰ জুমলাৰ লগত কোনজন ইতিহাসবিদ আহিছিল বহুত ইম্পৰ্টেণ্ট কুৱেশ্যন কোন আহিছিল বাৰু মিৰ জুমলাৰ লগত য়েছ কাৰ কেঞ্চাৰ হৈছে চিহাবুদ্দিন তালিচ কাৰ লগত আহিছিল মিৰ জুমলাৰ লগত আহিছিল মনত ৰাখিব নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ হু ৱাজ এপইণ্টেড এজ দ্য ফাৰ্ষ্ট গভৰ্ণৰ অফ আছাম ইণ্ডিয়া ইয়াৰ নাইনটিন টুৱেণ্টি ওৱান ঊনৈছশ একৈছ চনত অসমৰ প্ৰথম ৰাজ্যপাল হিচাপে কাক নিযুক্তি দিলা নিযুক্তি দিয়া হৈছিল কাৰ কেঞ্চাৰ হৈছে ছাৰ নিকলাছ ডট বিটচন বেল্ট অ'কে ছাৰ নিকলাছ ডট বিটচন বেল্ট নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ হুইচ অফ দ্য ফলাইন আহোম কিং ইণ্ট্ৰোডিউচ দ্য বুৰঞ্জী ঋতুনীন আচাম তলৰ কোনখন আহোম ৰজে অসমত লিখা বুৰঞ্জী উপৱৰ্তন কৰিছে ইয়াৰ ভিতৰত কাৰ কেঞ্চাৰ কোনটো হ'ব কাৰ কেঞ্চাৰ হৈছে চুকাফা নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ হুইচ বুঢ়াগোহাঁই হৈছে আটন বুঢ়াগোহাঁই মনত ৰাখিব নেক্সট কুৱেশ্যন ওলাই আহিছো হুইচ ৱাজ দা ফাৰ্ষ্ট আছামিছ লেংগুৱেজ মেগাজিন অসম অসমীয়া ভাষাৰ আলোচনী কোনখন আছিল প্ৰথম অসমীয়া ভাষাৰ আলোচনী অৰুণোদয় নেক্সট কুৱেশ্যনটোলৈ আহিছো শদিয়া হোৱা গোহাঁই ওৱাছে শদিয়া হোৱা গোহাঁই কোন আছিল বাৰু কাৰে কেঞ্চাৰ হৈছে তেখেত ফ্ৰণ্টিয়াৰ অফিচাৰ আছিল নেক্সট কুৱেশ্যনটো লৈ আহিছো হোৱাট ইজ দ্য নেম দাং হু কনষ্ট্ৰাক্ট জয়সাগৰ টেংক এণ্ড জয়দৌল জয়সাগৰ টেংক আৰু জয়দৌল নিৰ্মাণ কৰা আহোম ৰজাজনৰ নাম কিঞ্চাৰটো হৈছে ৰুদ্ৰসিংহ নেক্সট কুৱেশ্যনটো লৈ আহিছোঁ ইন দা মহা মহভাৰতত প্ৰ অসম আপোনালোকে জানে মহাভাৰত যিসকলে পঢ়িছে তেওঁলোকে গম পাব যে মহাভাৰত অসমক প্ৰাচীন নাম আছিল প্ৰাগজ্যোতিষ অকে নেক্সট কুৱেশ্যনটো লৈ আহিছো হুৱেন ৱাজ লাচিত বৰফুকন ৱাজ বৰ্ণ লাচিত বৰফুকনৰ জন্ম কেতিয়া হৈছিল হৈছে ষোল্লশ বাইশ চনত ব্ৰিটিছ প্ৰশাসনৰ গোন্ধৰ কোঁৱৰ নেক্সট কুৱেশ্যনটো লৈ আহিছো নেম দা আহোম কিং হু মেৰিড দা কোচ প্ৰিন্সেছ মংগল মংগলা দেৱী কোচ ৰাজকুমাৰীয়ে মোগলা দেৱীক বিয় কৰা আহোম ৰজাজনৰ নাম কি কাৰকেঞ্চাৰ হৈছে প্ৰতাপ শেংখ নেক্সট কুৱেশ্যনটোলৈ আহিছো দ্য ফার্স্ট ৰেলৱে লাইন ইন আজ চাম অফ ইন দ্য ইয়াৰ অসমৰ প্ৰথম ৰেলপথ কোন বছৰত প্ৰতিষ্ঠা কৰা হৈছে কাৰ কেঞ্চাৰ হৈছে এইটিনিছোঁ হু এমং দা ফাৰ্ষ্ট টু এষ্টাব্লিছ এট দি গাৰ্ডেন ইন আছাম তলৰ কোনে অসমত প্ৰথমে চাহ বাগ হিচাপে স্থাপন কৰিছিল কাৰ কেঞ্চাৰ হৈছে মণিৰাম দেৱান নেক্সট কুৱেশ্যনটো লৈ আহিছো ইন হু চিয়াৰ চিলাৰে মেনেজ টু অকুপাই দ্য কেপিটেল অফ আছাম গড়গাঁও কোন বছৰত চিলাৰে আহোমৰ ৰাজধানী গড়গাঁও দখল কৰিবলৈ সক্ষম হৈছিল কোন বছৰ শৈশৱ আছিলৰ মতে কামৰূপৰ পৰঠি কিমান আছিল কাৰঞ্চাৰ আছে হিউৱেন চাঙৰ মতে কামৰূপৰ পৰঠি আছিল সোতৰশ মাইলছ কিমান সোতৰশ এজন ৰাজকুমাৰৰ মৃত্যুৰ বাবে সিন্ধু ক্ষেত্ৰৰ নাম সলনি কৰি শদিয় কৰা হয় তেওঁ কাৰ পুত্ৰ আছিল ৰাজকুমাৰজন কাৰ পুত্ৰ আছিল কৰিব কাৰাগকুমাৰজন আছিল চুতীয়া কিঙৰ পুত্ৰ চ' আজি আমাৰ আছামৰ বুকৰ পঁচিছটা কুৱেশ্যন লৈ আহি আছে পঁচিছৰ ভিতৰত কোনে কোনে পঁচিছ নম্বৰ পাবলৈ সক্ষম হ'ল মোক কমেণ্ট কৰিব আৰু ভিডিঅ'টো যদি ভাল লাগিছে লাইক কমেণ্ট চেয়াৰ লগতে আমাৰ বিচাৰিবলৈ চাউলতে ছাছক্ৰাইব কৰি দিব বুলি নাপাৰিবা আজিলৈ মানে অন্য এটা ভিডিঅ'ত আপোনালোক পোৱা প্ৰতিশ্ৰুতিৰে জয় হিন্দ জয় অসম